हेलो एवरीवान सकोले के मंदिता स्लाइव परा स्वागतम जानाइछो। आजि मय नारिकलर लगत मासर रेसिपी एटा लै आहिछो, साबसुन केनेकुआ होइसे आरो एकदम सिम्पल के बनाइछो। आजि मय नारिकलर लगत मासर रेसिपी एटा बनाबल लैछो एकदम सिम्पल केनेके बनाउ आपुनके साबसुन। एया मय नारिकल लैछो आरो पियाज लैछो, एया लैछो आदा नहरु आरो दुटा जलुकिया आरो धनिया आरो मास तिनि पिस। प्रथमते मय नारिकल खिनि नारिकल आरो पियाज खिनि मिक्सित दिलम। एमय खिनि मिक्सित मारिलम। तार पिसत मय मास किपिस फ्राई करिलम। सिम्पल के बनाइछु। ভালদৰে মই মিক্সিত মাৰি ল'ম। এতিয়া এয়া মোৰ কেৰাহীখন গৰম হৈ গ'ল, মই অলপ তেল দি ল'ম। এতিয়া মাছকেইপিচ ফ্ৰাই কৰি ল'ম। এয়া মাছকেইপিচ মই ফ্ৰাই কৰি লৈছোঁ। ইয়াত মই হালধি নিদিওঁ, নিমখ অলপ দি দিছোঁ। এতিয়া মই ইয়াত অলপ পাঁচফোৰণ দিছোঁ আৰু লৈছোঁ জিৰা গুটি দিছোঁ আৰু লং ইলাচি ডালচেনি। এইখিনি ভালদৰে এতিয়া মিক্স কৰি লওঁ। এতিয়া মই নাৰিকল আৰু পিঁয়াজ আদা নহৰু পেষ্টটো ইয়াত দি দিম। এইখিনি মই ভালদৰে ইয়াতে ভাজি ল'ম। নাৰিকল আদা নহৰু আৰু পিঁয়াজৰ পেষ্টখিনি মই ভালদৰে ভাজি ল'ম। ইয়াৰ কেঁচা গোন্ধটো মই নাইকিয়া হোৱালৈকে। এতিয়া মই সোৱাদ অনুসৰি নিমখ দি দিম। মই আৰু ইয়াত আৰু বেছি মছলা একো নিদিওঁ। এইখিনি ভালদৰে মই এতিয়া মিক্স কৰি অকণমান দেৰি কম ষ্টিমত অলপ ভাজি ল'ম। এতিয়া মই ফ্ৰাই মাছখিনি দি দিম। এতিয়া অলপ গৰম পানী একাপ দি দিম। ষ্টিমত 20 মিনিটমান ৰাখি থৈ দিম মই। অলপ ধনিয়া দি দিছোঁ। ৰেডি হৈ গৈছে ককোনাটৰ লগত ফিচ কাৰী। এয়া ৰেডি হৈ গ'ল মোৰ ফিছ কাৰী। একদম চিম্পল হয় আৰু টেষ্টিও হয়, খাবলৈ ভাল লাগে।